মাটি আমার, তেল আমার, গতিকে অসমৰ প্ৰতিটো সম্পদৰ অধিকাৰ অসমীয়া হাতত থাকিব লাগিব। আমি অহা 25 আৰু 26 তাৰিখে যি প্ৰতিবাদী কাৰ্যসূচী হিচাপে আমি বন্ধ ঘোষণা কৰিছিলোঁ যে বন্ধ হ'ব, আমি বন্ধ সফলৰূপে ৰূপায়ণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু অ' এন চিত কৰ্মৰত হৈ থকা প্ৰতিজন অসমীয়া কৰ্মচাৰীক আমি অনুৰোধ জনাইছোঁ আমাৰ এই বন্ধক তেওঁলোকে সহযোগিতা কৰে। আৰু আমাৰ শিৱসাগৰ জিলা প্ৰশাসন আমাৰ এটা অনুৰোধ যে আমি কোনো ধৰণৰ হিংসাত্মক কাৰ্যকলাপত আমি জড়িত নহওঁ, আমি সম্পূৰ্ণ গণতান্ত্ৰিক মাধ্যমেৰে গণতান্ত্ৰিক বিধি ব্যৱস্থাৰ মাজত থাকি আমি বন্ধ ঘোষণা কৰিছোঁ, আমি বন্ধ দিম। আৰু আমাৰ এই কাৰ্যসূচী চলাই লৈ যাওঁতে যদি কোনোবা দুষ্কৃতিকাৰীয়ে হিংসাত্মক যদি কোনোবা কাৰ্যকলাপ সংঘটিত কৰিবলৈ হয় তাৰ কাৰণে কিন্তু শিৱসাগৰ জাতীয় জনগোষ্ঠীয় জনসংগঠন জগৰীয়া নহ'ব আৰু এই ক্ষেত্ৰত শিৱসাগৰ জিলা প্ৰশাসনে সম্পূৰ্ণ চকু দিবলৈ আমি অনুৰোধ জনাইছোঁ। ইয়াৰ মাজতে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এটা ONC সম্পূৰ্ণৰূপে এক শ্ৰেণী বহিৰাগত হাতলৈ গতি কৰিছে। যোৱা 20 তাৰিখে যিখন ত্ৰিপাক্ষিক বৈঠক হৈছিলে শিৱসাগৰ জিলা প্ৰশাসন আৰু ONC কৰ্তৃপক্ষৰ লগত, সেই বৈঠকখনৰ পৰা আমি এটা কথা অনুমান কৰিব পাৰিলোঁ যে ONC এতিয়া সম্পূৰ্ণৰূপে বহিৰাগত পুঁজিপতি হাতত বিক্ৰী কৰিছে। ইতিমধ্যে ONC-ত যি 13টা পৰিয়ালে ফাৰ্মাচী পৰিয়াল পেট পোহপাল দি আছিলে এই ফাৰ্মাচীখিনি সম্পূৰ্ণভাৱে বন্ধ কৰি দি এটা বহিৰাগত কোম্পানী হিচাপে গতাই দিয়া হ'ল। যি সৰু সুৰা ঠিকাটুকুলি কৰি আমাৰ পলোৱা মানুহখিনি চলি আছিলে সেই ঠিকাটুকুলিখিনি সম্পূৰ্ণৰূপে ডাঙৰ ডাঙৰ পেকেজ ঘোষণা কৰি এতিয়া বহিৰাগত পুঁজিপতি কোম্পানী হাতত দিবৰ কাৰণে ONC শীৰ্ষ কৰ্তৃপক্ষখিনি উঠি পৰি লাগিছে। ইয়াৰ লগত যিটো কেটাৰিং আৰু হাউচ কিপিং যিবিলাক চাৰ্ভিচ চলি আছিলে সেই ক্ষেত্ৰতো বহিৰাগত কিছুমান পুঁজিপতি কুস্তিক ইতিমধ্যেই গতাই দিয়া তেওঁৰ কাম তেওঁলোকে আৰম্ভ কৰিছে। আৰু ইয়াৰ লগে লগে আমাৰ ONC-ৰ অসম সম্পদৰ গুৰুত্বপূৰ্ণ বিভাগসমূহ ইতিমধ্যে আমাৰ অসমৰ গুৰুত্বপূৰ্ণ বিভাগসমূহ লৈ যোৱাৰ স্থানান্তৰিত কৰাৰ প্ৰক্ৰিয়া তেওঁলোকে আৰম্ভ কৰিলে, আমাৰ তৈল ক্ষেত্ৰসমূহ ব্যক্তিগতকৰণ কৰিলে। গতিকে এই কাৰ্যক আমি সাধাৰণভাৱে চাই থাকিব নোৱাৰোঁ আৰু মনে মনে বহি থাকিব নোৱাৰোঁ। আৰু যাৰ পৰিপ্ৰেক্ষিতত আমি বিগত কেইবাটাও দিন ধৰি আমি অবিৰতভাৱে ONC-ৰ এই ধৰণৰ থলুৱা বিৰোধী নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি আহিছোঁ। গতিকে অহা 25 আৰু 26 তাৰিখে বন্ধ হ'ব, এইটো 100% সত্য, আমি নিজৰ স্থিতিত অটল আছোঁ। আৰু আমি এই সংবাদমেলৰ জৰিয়তে আমি পুনৰবাৰ ONC-ৰ লগত জড়িত হৈ থকা, সক্ৰিয় হৈ থকা এইবোৰ অসম বিৰোধী চক্ৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে তোমালোকে এতিয়াই সাৱধান হৈ যোৱা, তোমালোকে এতিয়া নিজকে সংগোলন কৰা, নহ'লে কিন্তু অনাগত দিনত কিন্তু পৰিস্থিতি আৰু ভয়াৱহ হৈ উঠিব। আমাৰ তৈল ক্ষেত্ৰসমূহ ব্যক্তিগতকৰণ কৰিলে। গতিকে এই কাৰ্যক আমি সাধাৰণভাৱে চাই থাকিব নোৱাৰোঁ আৰু মনে মনে বহি থাকিব নোৱাৰোঁ। আৰু যাৰ পৰিপ্ৰেক্ষিতত আমি বিগত কেইবাটাও দিন ধৰি আমি অবিৰতভাৱে ONC-ৰ এই ধৰণৰ থলুৱা বিৰোধী নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি আহিছোঁ। গতিকে অহা 25 আৰু 26 তাৰিখে বন্ধ হ'ব।